নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি লৈ আহিছোঁ ঔটেঙাৰে মাছৰ জোল। ঔটেঙাৰে মাছৰ জোল মোৰ খুবেই প্ৰিয়। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহকচোন ঔটেঙাৰে মাছৰ জোল বনোৱা আৰম্ভ কৰোঁ। পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া নিমখ হালধি সানি লোৱা মাছ দুটা প্ৰথমতে ভাজি ল'ব। ইয়াতে দুজন মানুহৰ কাৰণে ৰেচিপিটো বনোৱা হৈছে। আনফালে ঔটেঙাখিনিও অলপমান সিজাই ল'ব। মাছ দুটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। পুনৰ পেনখনত অলপমান সৰিয়হৰ তেল দি দিব আৰু তাত শুকান জলকীয়া আৰু পাঁচফোৰণ অলপমান দি দিব। তাৰপিছত সিজাই লোৱা আলু এটাও দি দিব আৰু আলুখিনি হেতাৰে ভাঙি দিব। ভাঙি দি 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছতো পুনৰ ভাজিব লাগিব। এতিয়া সিজাই লোৱা ঔটেঙাখিনি দি দিব আৰু ঔটেঙাখিনি দিয়াৰ পিছত পুনৰ লৰাই 2 পৰা 3 মিনিট সময় ভাজি ল'ব। এতিয়া ঔটেঙা সিজোৱা পানীখিনি দি দিব, লগতে আৰু অলপ পানী দি ভালকৈ মিহলাই ল'ব। ভালকৈ উতল আহিলে ভাজি ৰখা মাছ দুটা দি দিব আৰু মাছ দুটা দিয়াৰ পিছত পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমাই থ'ব আৰু এয়া ঔটেঙাৰে মাছৰ জোল ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।